মহানগরীর কমার্স পয়েন্টৰ জলবিস্ফোৰণ আছিল ভয়ংকৰ আৰু তাৰ পাছৰ পৰিৱেশ অতি হৃদয় বিদাৰক ঘৰৰ ভিতৰৰ পানী কিছু হুকাল জৰিও এতিয়াও ঘৰখনত সোমাব পৰা পৰিৱেশ ঘূৰি অহা নাই বদলিতে পৰি ৰৈছে কিতাপ বহি ঘৰৰ বাহিৰত চকী টেবুল আৰু আনান সামগ্ৰী ঘৰখনৰ দুইটি সন্তানৰ পৰীক্ষা পিছে পৰীক্ষাৰ বাবে দুইটি সন্তানে এতিয়া পঢ়িব কি কমার্স পয়েন্টৰ জলবিস্ফোৰণে তেওঁলোকৰ সকলো কিতাপ বহি ইতিমধ্যে এই ধৰণে নষ্ট কৰি পেলাইছে বিস্ফোৰণৰ সময়ত ঘৰখনৰ অৱস্থা আছিল এয়া আৰু ঘটনাৰ 15 ঘণ্টা উকলি যোৱাৰ পাছত বুকাময় ঘৰখন সিজিল কৰাৰ চেষ্টা পৰিয়ালটোৰ বিস্ফোৰণস্থলীৰ নিচেই কাষতে থকা দিতিদেকাৰ সপোনৰ বুটিকখনো শেষ হৈ গ'ল বিস্ফোৰিত পানীৰ প্ৰকোপত চকুৰ পছাৰতে নষ্ট হৈ গ'ল মাত্ৰ 3 মাহ পূৰ্বে আৰম্ভ কৰা এই বুটিকখন ক্ষতি হ'ল কেইবালাখ টকাৰ সম্পত্তি আৰু কাপোৰ কোই নাই ভিতৰত একদম গুটেখনে খালি জি আসিলে একদম জিরো হয়ে আছে উপরত মোর লাইট কেটামান উলমি থাকার বাহিরে আর একুয়ে নাই আর বুটিখন নতুন আসিলে মোর 3-4 মাহ রানিং হয়ে আসিলে গোটে স্ট্রাকচারটোই নতুন গোটে ফার্নিচার নতুন স্ট্রাকচার নতুন সব ড্যামেজ মোর স্টকে 25-30 লাখ মান টাকার স্টকে আসিলে যেহেতু বুটিক হয় এনেকে ডিজাস্টার শেষ হয়ে যাব দিব নোৱাৰো রাস্তাত বহি থাকিম আর উপায় নাই আর কৰিব লাগা একো নাই কি কৰিম এই ভয়ঙ্কর জলবিস্ফোৰণৰ ফলত ক্ষতিগ্রস্ত হৈছিল 3টাকৈ বাসগৃহ আৰু 7খনকৈ ব্যৱসায়িক প্রতিষ্ঠান পিছে ঘটনাৰ 15 ঘণ্টা উকলি যোৱাৰ পাছতো তেওঁলোকৰ খবৰ লবলৈ আহৰি হোৱা নাই প্ৰশাসনৰ কোনৰ লোক আহিছে নে নাই নাই আহা নাই তেহেতে আহাই নাই এতিয়া লাগে কালি কিবা কৈছে নাই কোৱাই নাই কোৱা আহাই নাই বৰ মন্ত্ৰীয়ে বা যি সকলে আহিছে প্ৰশাসনিক বিষয়া তেওঁলোকে কথা শান্তনাটোৰ বাহিৰে মই এতিয়া লাগে একো পোৱা নাই 2015 চনতে গেমনে পুতা পাইপ বিস্ফোৰণ হোৱাৰ পাছত গুতেই নিখা চলিল পাইপ মেৰামতিৰ কাম কাহিলি পুৱাতে মন্ত্রী অশোক সিংহল উপস্থিত হল ঘটনাস্থলীত কেবল ঘটনাস্থলীতেই নহয় পুৱা 5 বজাতে মন্ত্রী উলালগৈ খাৰঘুলিৰ জায়গা প্ৰকল্পটো কিন্তু আশ্চর্যজনকভাৱে বিভাগীয় মন্ত্ৰীয়ে পৰিদৰ্শনকালক বিচাৰি নাপালে কৰ্মচাৰীক মানুহ এজনো নাই সিকিউৰিটি আছে প্লান্টত কোনো মানুহ নাই বিষয়াৰ পাপৰ ভাগ নলয় অশোক সিংহলে ইতিমধ্যে সমগ্র ঘটনা সন্দর্ভত মন্ত্রীয়ে ঘোষণা করেছে তদন্ত 3 দিনের ভিতরত প্রতিবেদন দাখিলৰ নির্দেশ মন্ত্রীর লিকেজটো কিয় হল গোটেই ঘটনাটো তদন্ত কৰাৰ কাৰণে এটা কমিটি গঠন কৰা হৈছে 3 দিনৰ ভিতৰত তেখেতসকলে প্রিলিমিনারি রিপোর্ট দিব এবাৰ মই এৰি দিয়াত নাই প্রত্যেকবারই হ'ব বিষয়া কিবা বুজাই দিব ইঞ্জিনিয়ারে কিবা বুজাই দিব আর গালি মই খাব লাগিব এটুটো চলিব নোৱাৰে পাইপ মইটো পুতা নাই পাইপটোটো ইঞ্জিনিয়ার হকলে মানে নিজৰ সন্মুখত থিয় হৈ পুতিছে পিছে মন্ত্ৰীয়ে ঘোষণা কৰা এই তদন্তক আশ্বাসত লব পৰা নাই ভুক্তভোগীয়ে কাৰণ এতিয়াও ৰাজহুৱা হোৱা নাই খাৰঘুলিৰ জলবিস্ফোৰণৰ তদন্তৰ প্ৰতিবেদন হে মন্ত্ৰীৰ মুখত তদন্ত শব্দটো শুনিলেই খং উঠে ৰাইজৰ তদন্ত কৰিলে নহব নহয় তদন্তটো বহুত হৈ থাকে তদন্ত সদায় হৈ থাকে তদন্তৰ কোনো কথা নাই আৰু তদন্তই আৰু এইটো আমি বহুত আগৰ পৰা শুনি আছো তদন্ত হ'ব সিবিআই সিআইডি এইবিলাক বহুত ধৰণৰ হৈ থাকে এইবিলাকৰ কোনো কথা নাই তদন্ত কোটা 12টা বজালৈকে ৰখি আছে তদন্ত কৰিবলৈ আপোনালোকৰ বাহিৰে কোনো আহাই নাই নিউজ চেনেলৰ মানুহৰ বাহিৰে কাকো দেখাই নাই বিস্ফোৰিত হোৱা পাইপ মেৰামতি হল যদিও এতিয়াও বন্ধ হৈ আছে কমার্স পয়েন্ট ৰাজগড় লিংক ৰোড ব্যাহত হৈ আছে পানী যোগানো ক্ষতিগ্ৰস্ত লোকে ক্ষতিপূৰণ পাব কেতিয়া সেয়াও এই মুহূৰ্তলৈ হোৱা নাই নিশ্চিত ভিডিও জার্নেলিস্ট কাকলি কাকতি আৰু পঙ্কজ বৰাৰ সৈতে স্মিতাৰাণী ডেকা আৰু ঋষিৰাজ বৰুৱাৰ ৰিপৰ্ট ND24। আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।